দেশ জোকাৰিছে মণিপুৰৰ হিংসাই। হিংসাৰ জুইত জাহ গ'ল প্ৰায় 100 জন লোকৰ প্ৰাণ। কেতিয়া নুমাব মণিপুৰৰ হিংসাৰ জুই? জ্বলাই দিয়া হ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিঙৰ বাসগৃহ। অথলে গ'ল অমিত শ্বাহৰ মণিপুৰ ভ্ৰমণ। শান্ত হোৱা নাই মণিপুৰ, অব্যাহত আছে জনজাতি অজনজাতিৰ মাজত যুঁজখন। এতিয়াও উত্তপ্ত হৈ আছে মণিপুৰ। 3 মে'ৰ পৰা আৰম্ভ হোৱা বিদ্ৰোহৰ জুই এতিয়াও নুমোৱা নাই। মণিপুৰৰ ভিন্ন ঠাইত এতিয়াও অব্যাহত আছে হিংসাত্মক ঘটনা। হিংসা অশান্তৰে জৰ্জৰিত মণিপুৰত কিছুদিন পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহো উপস্থিত হৈছিল। কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে মণিপুৰ ভ্ৰমণত হোৱা শান্তি সমিতিসমূহক হিংসাৰোধৰ বাবে প্ৰচেষ্টা চলোৱাৰ বক্তব্য যেন কামত নাহিল। নিশা ইম্ফলত থকা কেন্দ্ৰীয় মন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিঙৰ ঘৰত অগ্নিসংযোগ কৰে দুৰ্বৃত্তই। এই ঘটনাৰ সময়ত কেন্দ্ৰীয় মন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিং ঘৰত নাছিল বুলি জানিব পৰা গৈছে। ৰাজধানী ইম্ফলত বৃহস্পতিবাৰে সান্ধ্য আইন জাৰি কৰা হৈছিল, যদিও প্ৰতিবাদকাৰীয়ে সান্ধ্য আইন ওফৰাই নিৰাপত্তা ৰক্ষীৰ বাবে সংঘৰ্ষত লিপ্ত হৈছে। দুৰ্বৃত্তই বহু ঘৰ জ্বলাই দিয়াৰ পাছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে কন্দুৱা গেছ ব্যৱহাৰ কৰিবলগীয়া হৈছে। উল্লেখ্য যে কুকি মেইটেই সংঘাতৰ বাবে মণিপুৰ অশান্ত হৈ পৰিছে। সংখ্যাগৰিষ্ঠ মেইটেই জনগোষ্ঠীক অনুসূচিত জাতি হিচাপে স্বীকৃতি দিয়াৰ আন্দোলনে ক্ষুদ্ৰ ৰাজ্যখনৰ নগা কুকি জনগোষ্ঠীৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু ইয়াকেই কেন্দ্ৰ কৰিয়েই ৰক্তাক্ত সংঘৰ্ষ, কাৰ্ফিউ, আৰক্ষীৰ গুলীচালনাৰ দৰে ঘটনা কেইসপ্তাহমানৰ পৰা সমগ্ৰ দেশে প্ৰত্যক্ষ কৰি আহিছে। বুধবাৰে কাংপকপি জিলাৰ জাতিগত হিংসাত 11 জন লোকৰ মৃত্যু হয়, লগতে আহত হৈছে কমেও 10 জন লোক। ইয়াৰ এমাহ পূৰ্বেও মণিপুৰৰ মেইটেই আৰু কুকি জনগোষ্ঠীৰ মাজত সংঘটিত হোৱা জাতিগত হিংসাত কমেও 100 জন লোকে প্ৰাণ হেৰুৱাইছিল আৰু 310 জন লোক এই সংঘৰ্ষত আহত হৈছিল। ৰাজ্যত শান্তি ঘূৰাই অনাৰ বাবে সেনা আৰু অৰ্ধসামৰিক জোৱানো নিয়োগ কৰা হৈছিল, কিন্তু অথলে গ'ল যেন এই সকলোবোৰ। মণিপুৰৰ এই ডাউডাউকৈ জ্বলি থকা জুইকুৰা নুমুৱাত যেন ব্যৰ্থ হৈ পৰিল প্ৰশাসন। তাৰ বিপৰীতে জ্বলাই দিয়া হ'ল কেন্দ্ৰীয় মন্ত্ৰীৰ বাসগৃহ।